নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। বাল্য বিবাহ কৰোৱা স্বামীৰ পত্নীয়ে পাব অৰুণোদয় আঁচনি। বাল্য বিবাহ কৰোৱা ব্যক্তিৰ পত্নী পৰিয়ালৰ বাবে চৰকাৰে কৰিব ব্যৱস্থা। গ্ৰেপ্তাৰ হোৱা স্বামীৰ পত্নীয়ে পাব অৰুণোদয় আঁচনি। অৰুণোদয় আঁচনিৰ জৰিয়তে সকাহ পাব পত্নীয়ে। এনে দম্পতীৰ ল'ৰা ছোৱালীৰ পঢ়া শুনাৰো ব্যৱস্থা কৰিব চৰকাৰে। বাল্য বিবাহৰ বিৰুদ্ধে একশ্যন আৰম্ভ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গ্ৰেপ্তাৰ হোৱা স্বামীৰ পত্নীৰ কাষত থিয় দিব চৰকাৰ। বাল্য বিবাহৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰি এই বিশেষ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। বাল্য বিবাহ কৰোৱা ব্যক্তিৰ পত্নী পৰিয়ালৰ বাবে চৰকাৰে কৰিব ব্যৱস্থা। গ্ৰেপ্তাৰ হোৱা স্বামীৰ পত্নীয়ে পাব অৰুণোদয় আঁচনি। অৰুণোদয় আঁচনিৰ জৰিয়তে সকাহ পাব পত্নীয়ে। বন্ধুসকল, দুই নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে। নতুন নিয়মেৰে হ'ব এবাৰ মেট্ৰিক পৰীক্ষা। নতুন শিক্ষা নিয়মেৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। 3 মাৰ্চৰ পৰা 20 মাৰ্চলৈ অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। নতুন শিক্ষানীতিৰ আধাৰত হ'ব এই বৰ্ষৰ পৰীক্ষা। 4টাকৈ বিষয়ত থাকিব, 50টাকৈ 1 নম্বৰৰ প্ৰশ্ন। অংক ইংৰাজী বিষয়ত থাকিব অবজেক্টিভ প্ৰশ্ন। বিজ্ঞান সাধাৰণ বিজ্ঞানত থাকিব অবজেক্টিভ প্ৰশ্ন। নতুন শিক্ষানীতিৰে 912টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা। নতুন শিক্ষা নিয়মেৰে অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। বন্ধুসকল, দুই নম্বৰ খবৰটি হৈছে সাৱধান, বাল্য বিবাহ কৰোৱা মোল্লা কাজী জোনাব সাৱধান। বাল্য বিবাহৰ ঘটনাত চৰকাৰৰ মূল টাৰ্গেট হ'ব মোল্লা, জোনাব, কাজী আৰু পূজাৰী। বাল্য বিবাহ কৰোৱা কোনো মোল্লা, জোনাব, কাজী, পূজাৰী সাৰি যাব নোৱাৰিব। যিসকলে বাল্য বিবাহক উৎসাহ যোগাই আহিছে তেওঁলোকৰ দুখন ৰেজিষ্টাৰ থাকে। এখন হৈছে অৰিজিনেল, এখন চৰকাৰক দেখুৱাবলৈ, এখন ৰাইজক দেখুৱাবলৈ। এনে প্ৰক্ৰিয়াৰ বিৰুদ্ধে চৰকাৰে বহু বিসংগতি ধৰা পেলাইছে। আজিৰ পুৱাৰ পৰাই বাল্য বিবাহৰ বিৰুদ্ধে আৰম্ভ হ'ব অভিযান। ইতিমধ্যে তালিকাত নাম ওলোৱা স্বামীৰ বিৰুদ্ধে অভিযানত নামিবলৈ সাজু হৈছে আৰক্ষী। বাল্য বিবাহৰ বিৰুদ্ধে যুঁজুৰধান ৰূপত হিমন্ত বিশ্ব শৰ্মা। বাল্য বিবাহৰ ঘটনাত চৰকাৰৰ মূল টাৰ্গেট হ'ব মোল্লা, জোনাব, কাজী আৰু পূজাৰী। বাল্য বিবাহ কৰোৱা কোনো মোল্লা, জোনাব, কাজী, পূজাৰী সাৰি যাব নোৱাৰিব। যিসকলে বাল্য বিবাহক উৎসাহ যোগাই আহিছে তেওঁলোকৰ দুখন ৰেজিষ্টাৰ থাকে। এখন হৈছে অৰিজিনেল, এখন চৰকাৰক দেখুৱাবলৈ, এখন ৰাইজক দেখুৱাবলৈ। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰা দেখা গৈছে। বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক 3টাকৈ গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি ভাল লাগিছে খবৰকেইটা লাইক শ্বেয়াৰ সকলোখিনি কৰি দিব।